গুড মৰ্ণিং, স্বাগতম জনাইছো আপোনালোকক মোৰ আন এটি ব্লগলৈ। এই ব্লগটো ষ্টাৰ্ট কৰিছো এতিয়া আমি যে ওলাইছো ৰাতিপুৱা, প্ৰথম ঘৰৰ পৰা ওলোৱাৰ পৰা এই ব্লগটো ষ্টাৰ্ট কৰিছো। ফাৰ্ষ্ট আমি কৈছিলো যে কবাত যাম, তো সেইখিনি কিন্তু মই ভিডিঅ নকৰো। মায়ে মোক ফোন কৰি মানা কৰিছে যে এইবোৰ দিওঁতে ভিডিঅ কৰিব নালাগে, দেখুৱাব নালাগে। কিন্তু মোৰ আচলতে বস্তু দিয়াটো দেখুৱাব মন নাযায়, তাতে সৰু সৰু বাচ্চা আছে। তুমি কৈ দিয়াচোন কেনেকুৱা বাচ্ছাখিনি, খুব মৰম লগা বোলে। সব ছোৱালী, সৰু সৰু ছোৱালী খুব মৰম লগা বোলে। কিন্তু যি নহওক ভিডিঅ নকৰো, মায়ে মানা কৰিছে। আৰু যিহেতু হয়ো কথাটো, আপুনি যেতিয়া কিবা এটা দান পুণ্য এইবোৰ কৰে সেইবোৰ ভিডিঅ' কৰিব নালাগে, তো সেইটো নকৰো। তাৰ কামটো কৰিবৰ কাৰণে বস্তুখিনি আমি দিবৰ কাৰণে লগত আমাৰ চাচা আছে, আলি ভাই আছে, এওঁলোকে বস্তুবোৰ ডাঙা মেলাত সহায় কৰিব আমাক। তো তাত আমি বস্তুখিনি দিয়াৰ পিছত সিহঁতি তেওঁলোকে দুপৰীয়াৰ সাজটো খাব, তো তাতে আমি যিমান পাৰো সোনকালে গৈ বস্তুখিনি এতিয়া দিম। দিয়াৰ পিছত আমি ৰাওনা হ'ম আমাৰ ডেষ্টিনেশ্যন। ক'ত যাম আপোনালোকক এতিয়াই নকওঁ, চাই থাকক, গম পাই থাকিব। আলি ভাই কওক, কিবা কৈ আছিলে? আলি ভাই মানে অলপ আগত কৈ আছিলে আমি বস্তুখিনি দিলো এতিয়া ঘূৰি যোৱা ভিডিঅ' কৰা, তাৰপিছত মই কলো আমি ঘূৰি নাযাওঁ নহয়, আমি ফুৰিবহে যাম। আলি ভাই কৈছে আমিও যাম নেকি, আপোনালোকক নিনিও থৈ যাম। পাপাই ৰাস্তাত লগ পাই আমাক, লগ পাই মানে মই কাপোৰৰ দুটামান লাগে কৈ পঠাইছিলো, কাপোৰখিনিও লৈ আহিছে আমাক, এনে ফ্ৰুটছ অলপ, নেমু চৰবত অলপ দিছে, এতিয়া আমি খাই লৈছো। বেয়া গুটি খাইছা দেখোন। আহি থাকোঁতে ইমান ধুনীয়া লাগে এইখিনি, এইফালে পাৰ হৈ গ'লে মই ইয়াতে ৰৈ অকণমান ফটো ভিডিঅ' লওঁ। আমি ৰীল এটা বনালোঁ আৰু ফটো উঠিলোঁ, এতিয়া গুচি যাওঁ আমাৰ ডেষ্টিনেশ্যনলৈ। সি হাউ বিউটিফুল, সি চাওক ইমান ধুনীয়া। মুনাটো লৈ আছো, বিৰাট ভাল লাগিছে, হয়নে? ঠাইখিনি মই জানো আপোনালোকে সুধিব বা ঠাইখিনি কোন জেগাত ক'ত হয়, গতিকে মই আপোনালোকক কৈ দিছোঁ এই ৰিজৰ্টখনৰ নাম হ'ল ব্ৰহ্মপুত্ৰ কলিং, পানী খাইটিত আছে। আপোনালোকে গুগল চাৰ্চ কৰিলে পাব, বাহিৰত বৰ্ড চৰ্ড নাই একো, মানে ওচৰত গ'লেও আপোনালোকে গম নাপাব যে তাত এখন ৰিজৰ্ট আছে। বহুত মানে এনেকৈ প্ৰাইভেট প্লেচ হয়, বহুত ধুনীয়া, আউটচাইডাৰ্ছ এলাউড নাই, গতিকে বাহিৰা মানুহ নাহে, একদম শান্তি। ৰুমটো দেখিব বহুত ধুনীয়া, কিন্তু এটা কথা,
কারণ যেহেতু রুমটো সাপর মানে ইগলো হাউস টাইপ তো সেইটো কারণে রুমটো বহুত গরম হয়ে আছে আমি ইয়া উলাই যাম অকণমান খাই আহো আর ভাবিছো এইখিনি সময় এসিটো অন করে যাম রুমটো অল্প ঠান্ডা হোক তারপর আমি কি করিম করে পড়িবা তো বনি মানে আজি কাম সাম নাই কেনে লাগিছে মজা হ্যাঁ লাস্ট করেছে আপনি মই বহুত গরম কেনজি পিন্ধা নাই ভিডিও করেছে যে লাজতে গাড়ুটো লই লৈছে কি কেনেকুৱা লাগিছে আজি দোকান সুকান নাই বন্ধ বিন্দাস এটা বিন্দাস খুব আমি খাই বই আহি আর টেনশন নাই ফল নাই আর নেচার মানে বাহিরত তো বতা তো একদম পিওর মানে ভিতরতকে বাহিরত বেশি ভাল লাগিছে কিন্তু উপায় নাই বাহিরত তো শুব নোৱাৰিম আমি তো ভাত তো খাই আহি রিল্যাক্স হয়ে শুম তারপর সন্ধ্যা দেখা যাও পুরা শুম খানা আ গিয়া অভি হাম লোক সি ভিউ নেহি রিভার ভিউ দেখ দেখ কি খানা খাইগা কি আমি আমার আবে মানুহে আমার অসত গোয়া নাই মানে যে সকলে গোয়া যোয়া নাই তেওলোকে দুঃখ কৰিব নালাগে আমার গোয়া এখনে আমার গোয়া এখনে মানে আমার বেস্ট পাপাই যে দি পঠাইছিলে কাপড় ইমান ধুনিয়া জাগা দুটামান যদি ফটো নুঠো রিল নবনাও এখানে তিনিটা আছে ইয়াতে কাপড় তারে এটা কাপড় ইতিয়া পিন্ধি ফটো উঠিম রিল বনাও ইমান ধুনিয়া জাগা মই মানে কি কম আৰু একদম নিরলা নেচার মই ভাল পাও নেচার আৰু একদম নেচার লাভাৰ কাৰণে এইখিনি জাগা বেস্ট আৰু মই আজি বহুত কাম কৰিম বুলি ভাবিছিলো গম পাইছা তোমাৰ লগত ইণ্টাৰভিউ ৰাউণ্ড এটা কৰিম বুলি ভাবিছিলো তাৰপিছত তোমাক হেয়াৰ কালাৰ স্মকিং ইনজুৰিয়াছ ফৰ হেল্থ প্লিজ অকণমান থৈ দিয়া কি কয় তোমাৰ পৰা বেলেগে শিকিব ন বেয়া কথা তাৰপিছত হেৰি কি কৈ আছিলো মই হেয়াৰ কালাৰ আনিছিলো তোমাক লগাই দিম বুলি দিম বাৰু সেইটো হেয়াৰ কালাৰ দিম ৰাতি হ'লেও দিম নুঠে দিয়া তাৰপিছত এতিয়া কোৱা কোনটো ফ্ৰক পিন্ধো ফটো উঠিম ফটো কোনটো এইটো হোৱাইটটো বা ইনচাল্ট কৰিছে ন হ'ব পাৰা কাপোৰে আনিছো যিবিলাক মানে হৈ যাব তলত টাইট হলেও কথা নাই তেনেকুৱা এইবিলাক বিয়াৰ আগৰ সেইকাৰণেতো পাপাই লৈ আহিছে মাৰ ঘৰত আছিল বিয়াৰ আগৰ কাপোৰ একো মই ইয়াতে ৰখা নাই চব মাৰ তাতেই আছে জিজুই একদম ঠিক কথা কৈছিলে কাপোৰযোৰ ইয়াৰ পৰা মোৰ নোযোৱা হৈছে ইমান ধুনীয়া ন এইফালৰ পৰা খোলা খুলিব পাৰিম বাৰু পিছলৈকে খুলিব লাগিব মানে এতিয়া নুসুমাই এইটো উপায় নাই এইটো পিন্ধিব নোৱাৰো সেইটো পিন্ধো কাপোৰবোৰ এতিয়া এনেকুৱাই হৈছে যিমান যিটো পিন্ধিম বুলি ভাবো সেইটোৱে গাত নহয় এয়া চন্দ্ৰপুৰত আমি আছিলো যোৱা ৰাতি এতিয়া তাৰ পৰা ওলাই আহিলো য'ত আমি আছিলো তাৰে পৰা ক'লো আহিছোৱে যেতিয়া ইমান দূৰ আৰু অকণমান আগুৱাই গৈ অলপ ফুৰি আহোঁ আৰু আপোনালোকক যে এইমাত্ৰ দেখুৱালো হোটেলখন সেইখন হৈছে কলিতা হোটেল যিবোৰ অসমীয়া গানৰ শ্বুটিং মানে প্ৰায় মেক্সিমাম আৰু এইফালে কৰে আৰু চবে ব্ৰেকফাষ্টটো তাতে কৰে বা শ্বুটিং পেকআপ হোৱাৰ সময়তো তাতে খায় কলিতা হোটেল কেতিয়াবাতো এনেকুৱা হয় দুটা তিনিটা ইউনিট একেলগে মানে বেলেগৰ বেলেগৰ কাম টীম মানে দুটা তিনিটা বেলেগ বেলেগ গানৰ টীম আহি একলগ হয় ৰাতিপুৱা ব্ৰেকফাষ্টটো একেলগে কৰাৰ সময়ত লগ পোৱা যায় তাৰপাছত চবে নিজৰ নিজৰ লোকেশ্যনত ৰাওনা হয় মানে মেক্সিমাম গানৰ বেছিভাগ প্ৰায় গানৰ শ্বুটিংবিলাক এইফালেই কৰিব আহে আৰু তেতিয়া কলিতা হোটেলত সোমাই আমিও ব্ৰেকফাষ্টটো আজি তাতেই কৰিলোঁ তোমাৰ কেনেকুৱা লাগিল কৰি মানে ঘৰুৱা খানাৰ নিচিনা একদম এইটো ভাল লাগে গৰম পৰিছে গৰম হয় কিন্তু হ'লেও খানাটো ভাল আজিৰ কাৰণে মই ভাবিছো
ভাবিছিলো যোৱাৰ সময়ত ধুনীয়াকে শাড়ীখন পিন্ধি যাম, যিহেতু আনি পাপাই মোক আনি দিছিলে গোটেই কাপোৰখিনি। এটা গ্ৰাউণ্ডটোতো নহ'ল, সেইটো চিলাই খুলিব লাগিব। আৰু শাড়ীখনৰো কি হ'ল জানেনে, ব্লাউজটো নানিলো চব খেলি মেলি। ভাবিছিলো ধুনীয়াকে শাড়ীখন পিন্ধি যোৱাৰ সময়ত ধুনীয়া লোকেশ্যন পাম, ফটো উঠি যাম, ৰীল বনাই যাম, কিন্তু সেইটো নহ'ল। কিন্তু যি নহওক, আহিছো যেতিয়া ইমান দূৰ, অকণমান এনেকে আৰু জিজুৰ টি শ্বাৰ্ট পিন্ধিয়ে জিন্দাবাদ। আৰু আৰু এতিয়া মানে মোৰ এনেকুৱা হৈছে ন, এওঁৰ কাপোৰ মানে পিন্ধিলেহে চবতকে কমফৰ্টেবল পাওঁ। আৰু তেনেহলে যাওঁ, কিবা ধুনীয়া দেখিলে আপোনালোককো দেখাম, চাই থাকক। ঘৰটো পানীৰ ওপৰত, আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিলোঁ। ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব, আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইবো কৰি দিব যিসকলে কৰা নাই, কাৰণ মই সকলোৰে কমেণ্ট পঢ়োঁ। পুনৰ আন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই।